Today we are going to discuss the chapter Universality of Rights. আমি আজি অধিকাৰৰ সাৰ্বজনীনতা এই অধ্যায়ে আলোচনা কৰিম। সো প্ৰথমে আমি জানি ল'ব লাগিব অধিকাৰ মানে কি হয় আৰু ইয়াৰ প্ৰকৃতি কি ধৰণৰ। সো ইতিমধ্যে আমি আলোচনা কৰিছো স্বাধীনতা, ন্যায়, সমতা আৰু এই ধাৰণাসমূহ অধ্যয়ন কৰাৰ পাছত অধিকাৰৰ ধাৰণালৈ আহিলোঁ। সো অধিকাৰৰ যিটো ধাৰণা সেইটো স্বাধীনতা, ন্যায় আৰু সমতাৰ লগত ঘনিষ্ঠভাৱে জড়িত হৈ আছে। আমি সহজতে যদি ক'বলৈ যাওঁ এজন ব্যক্তিৰ স্বাধীনতাৰ, সমতাৰ আৰু ন্যায়ৰ অধিকাৰৰ লগতে জড়িত হৈ থাকে, এইটো এটা অধিকাৰ হয়। স্বাধীনতা পোৱা বা ন্যায় পোৱাটো এটা অধিকাৰ, সেইকাৰণে অধিকাৰ অবিহনে আমি স্বাধীনতা বা ন্যায় সম্পৰ্কীয় বুজাটো অতি জটিল হৈ পৰে। সো এই যিটো অধ্যয়ন এই অধিকাৰৰ অৰ্থ, বৈশিষ্ট্য আৰু প্ৰকাৰ আমি আজি আলোচনা কৰিম। সো প্ৰথমে আমি চাই লৈছোঁ অধিকাৰৰ অৰ্থ মানে মিনিং অফ ৰাইটছ। সো আমি প্ৰাচীন গ্ৰীকৰ যদি কথা কওঁ বা যিটো নগৰ ৰাষ্ট্ৰ আছিলে তাতে আমি ন্যায়ৰ কিছু ধাৰণা উল্লেখ কৰা মানে অলপ বৈশিষ্ট্যখিনি কিছুমান পাইছোঁ এৰিষ্ট'টেল, চক্ৰেটিছ আৰু প্লেটৰ যিটো ৰাইটিংছত। অৱশ্যে তেতিয়া এই সময়ত লিপিবদ্ধ হোৱা নাছিলে বা এটা চিষ্টেমেটিক কোনো ধৰণৰ কনচেপ্ট নাছিলে। সো ব্যক্তি বা ব্যক্তিৰ যিটো সমষ্টিয়ে সামাজিক প্ৰাণী হিচাপে অধিকাৰ লাভ কৰা বুলি আমি জানো। সো সেইকাৰণে মই প্ৰথমে লিখিছোঁ ৰাইটছ মিনছ ছ'চিয়েল ক্লেইমছ উইচ হেল্প ইণ্ডিভিজুৱেলছ এটেইন দেয়াৰ বেষ্ট ছেল্ফছ। প্ৰথমটো হ'ব লাগিব এইটো এটা সামাজিক দাবী হয়, এইটো অকল এজন ব্যক্তিয়ে অকল যে অকলশৰীয়াকৈ থাকি কৰিব নোৱাৰে, এখন সমাজ হ'ব লাগিব তেওঁ যদি দাবী কৰিব বিচাৰিছে। ইট ইজ এ ছ'চিয়েল ক্লেইম, যিটো ছ'চিয়েল ক্লেইমে এজন ব্যক্তিক উইচ হেল্পছ এন ইণ্ডিভিজুৱেল এটেইন হিজ বেষ্ট ছেল্ফ, তেওঁ যিটো প্ৰতিভা, তেওঁ যিটো স্কিলছ, টেলেণ্ট সেইটো ডেভেলপ কৰা, সেইটো বিকশিত কৰাত গৰিষ্ঠ মানে অৰিহণা যোগাব লাগিব। সো তেনেকুৱা ধৰণৰ দাবী এণ্ড হেল্পছ দেম টু ডেভেলপ দেয়াৰ পাৰ্চনেলিটিজ। সো এইখিনি ক'লোঁ। ৰাইটছ এৰাইজ ফ্ৰম দ্য ইণ্ডিভিজুৱেলছ এজ মেম্বাৰ্ছ অফ দ্য ছ'চাইটি, সেইটো মই অলপ আগত কৈছিলোঁ যে এজন ব্যক্তিয়ে অকলে থাকি কোনো ধৰণৰ অধিকাৰ পাব নোৱাৰে। অকলে থাকি বা অকলশৰীয়াকৈ থাকি কোনোবা এটা আইলেণ্ডত যদি থাকে তেওঁ কিন্তু অধিকাৰৰ কোনো মিনিং নাথাকে। সো হি মাষ্ট বি লিভিং উইদিন এ ছ'চাইটি এণ্ড মষ্ট প্ৰবেবলি ইন এ ষ্টেট অলছ' সো তেতিয়াহে অধিকাৰৰ এটা মিনিং আমি ওলাব পাৰোঁ। সো এণ্ড অলছ' নেক্সট যিটো শ্লাইডত পইণ্টত কোৱা হৈছে ৰাইটছ আৰ টু বি মেইনটেইন এনফৰ্চ এণ্ড প্ৰটেক্টেড, সো দেয়াৰ মাষ্ট বি ছামবডি টু মেইনটেইন দ্য ৰাইট। সো আজিকালি যিটো আধুনিক মডাৰ্ণ টাইমছত আমি ৰাষ্ট্ৰ ধাৰণা আমাৰ যিহেতু আছে অলৰেডি, সো আমি জানো যে ৰাষ্ট্ৰ এখনে অধিকাৰ দিব লাগে, অধিকাৰ এনফৰ্চ কৰিব লাগিব, মেইনটেইন কৰিব লাগিব সুচাৰুৰূপে অধিকাৰখিনি যাতে মানুহে পাইছে, নাগৰিকে পাইছে, সেইখিনি কথা ৰাষ্ট্ৰই চাব লাগিব। সো সেইকাৰণে ইট শ্বুড বি মেইনটেইন এনফৰ্চ এণ্ড প্ৰটেক্টেড বুলি ইয়াত কোৱা হৈছে ইয়াত। সো একৰ্ডিং টু লাস্কি আমি যদি ডেফিনেশ্যন চাবলৈ যাওঁ, সো লাস্কিয়ে কৈছে যে ৰাইটছ আৰ দোজ কণ্ডিশ্যনছ, সো দিছ আৰ চাৰ্টেন কাইণ্ড অফ কণ্ডিশ্যন একচুৱেলি অফ ছ'চিয়েল লাইফ, আমাৰ সামাজিক জীৱনৰ কিছুমান চৰ্ত হয় অধিকাৰ, উইদাউট উইচ ন' মেন কেন ছিক, কোনো প্ৰাণীয়ে, কোনো ব্যক্তিয়ে সাধাৰণতে তেওঁৰ যিটো বেষ্ট, তেওঁৰ যিটো সৰ্বাত্মক যিটো বিকাশ হওক সেইটো সম্ভৱ হ'ব নোৱাৰে বুলি লাস্কিয়ে এনেধৰণৰ মন্তব্য দিছিলে। আৰু কৈছিলে তেওঁ যে উইদাউট ৰাইটছ there cannot be liberty and every state is known by the rights it maintains. Last year kwa kotha mai just reading koi disu de rights o obihane kono dhoroner rajya kono security hobo nare maintain to oti rights then ji dhoroner rights ekhon rajya maintain kore hei dora rajya security prab koribo pari. সো ৰাইটছ ডেফিনেশ্যন নিড টু ইনক্লুড এছপেক্টছ, সো ৰাইটৰ যেতিয়া আমি ডেফিনেশ্যন চাবলৈ যাওঁ আমি কিছুমান দিশ ইয়াত পাইছোঁ, যেনেকুৱা ছ'চিয়েল ক্লেইম, প্ৰথমতে ছ'চিয়েল ক্লেইম হ'ব লাগিব, সামাজিক দাবী হ'ব লাগিব, ডেভেলপমেণ্ট অফ পাৰ্চনেলিটি সেইটো ইম্পৰ্টেণ্ট হয়। ৰাইটছে সদায় অধিকাৰে আমাক ব্যক্তিত্ব বিকাশত সহায় কৰিব লাগিব, কোনো ধৰণৰ বাধা হ'ব নোৱাৰে। ৰোল অফ দ্য ষ্টেট, ষ্টেটৰ ইয়াত জৰুৰী হৈ পৰিছে আজিৰ তাৰিখত, মডাৰ্ণ যিহেতু কণ্টেম্পৰেৰী টাইমছত, সাম্প্ৰতিক সময়ত ৰাজ্যৰ যিটো ইম্পৰ্টেঞ্চ সেইটো আমি ৰাগ কৰিব নোৱাৰোঁ। তাৰপিছত এক্সিষ্টেঞ্চ অফ ছ'চাইটি, সমাজৰ ইয়াত সমাজৰ যিটো ধাৰণা সেইখিনিৰ অধিকাৰ পাবলৈ হ'লে আমাক দৰকাৰী হয়। সো ব্যক্তিৰ বিকাশত অধিকাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এখন আমি জানো যে গণতান্ত্ৰিক ৰাষ্ট্ৰত অধিকাৰক ৰাজনৈতিক ব্যৱহাৰটোৰ ৰাজহাৰ বুলিও আমি গণ্য কৰিব পাৰোঁ। সো গণতান্ত্ৰিক ব্যক্তি গণতন্ত্ৰত ব্যক্তি বিভিন্ন প্ৰকাৰৰ অধিকাৰ লাভ কৰিবলৈ সক্ষম হয়। ৰাষ্ট্ৰ এখনে ব্যক্তিক যিমান অধিকাৰ প্ৰদান কৰিছে ৰাষ্ট্ৰখন সিমান বেছি গণতান্ত্ৰিক বুলি কোৱা হয়। এইটো মই ক'লোৱে লাস্কি যিটো কৈছিলে, অধিকাৰী ব্যক্তিৰ ৰাষ্ট্ৰত অৱস্থিতি কি তাৰ ইংগিত বহন কৰে। সো যদিহে ব্যক্তিক ৰাষ্ট্ৰই অধিক অধিকাৰ প্ৰদান কৰিছে তেন্তে তাৰ অৰ্থ হ'ল যে ৰাষ্ট্ৰখনত ব্যক্তিৰ গুৰুত্ব অধিক, আনহাতে কম অধিকাৰৰ অৰ্থ হ'ল যে ৰাষ্ট্ৰ ব্যক্তিৰ জীৱন আৰু উন্নয়নক কম গুৰুত্ব প্ৰদান কৰে। আমি জানো যে গণতান্ত্ৰিক দেশৰ যদি আমি বিপৰীতে চাওঁ, কিছুমান ডিক্টেটৰশ্বিপ থাকে, একনায়কত্ববাদৰ যদি ৰাজ হয়, ৰেজিম হয়, তেতিয়াহ'লে ব্যক্তি বা নাগৰিকৰ কোনো ধৰণৰ অধিকাৰ নাথাকে।
চ' ৰাইটছ আৰু এটা কথা ইয়াত কৈ দিছোঁ যে ৰাইটছ আৰ নট এবছলিউট নেচাৰ, সেইটো অবাধ নহয়, অসীম নহয়, দেৰ আৰ চাৰ্টেন লিমিটেশ্যনছ। আমি ব্যক্তি হিচাপে যিহেতু সমাজত থাকিব লাগে, চ' সমাজৰ নীতি নিয়ম মানি চলাটোৱে আমাৰ কাৰণে লিমিটেশ্যন হৈ পৰে। আমি যি মন যায় সেইটো কৰাটো আমাৰ অধিকাৰ নাই, এবছলিউট ৰাইট আমাৰ নাই। চ' দেৰ আৰ চাৰ্টেন লিমিটেশ্যনছ টু আৱাৰ ৰাইট। তাৰপিছত ইয়াত বিভিন্ন ধৰণৰ ডেফিনেশ্যনৰ কথাও কোৱা হৈছে। চ' ডেফিনেশ্যন আমি লাষ্টকে ডেফিনেশ্যন যিহেতু বেছি ইম্পৰ্টেণ্ট, আমি সেইখিনি চাই লৈছোঁ। তাৰপিছত যদি আমি লভ হাউচৰ ডেফিনেশ্যন চাওঁ, rights are what we may expect from others and others from us, and all genuine rights are conditions of social welfare. So ekhini kitabot ase je tuma basically discuss nokori ya tar pisot ama jodi ekhini ei slide jodi am phalke chao yate ama dui dhoronor prashno thakibo pare, eta to hol meaning of rights aru eta hobo pare je nature of rights. So nature of rights ami jodi phalke chao yar pa ami bahut khini nature jitu prakriti aru borkhisto ba features kini ami এই শ্লাইডৰ পৰা বা এই ডেফিনেশ্যনৰ পৰা আমি ওলাই লিখিব পাৰোঁ। প্ৰথম আমি ফিচাৰ বুলি ক'ব পাৰোঁ যে ব্যক্তিৰ অধিকাৰসমূহ সামাজিক প্ৰাণী হিচাপে উপভোগ কৰে, সেইটো মই ক'লোৱেই যে ছ'চিয়েল ক্লেইমছ, ৰাইটছ আৰ চাৰ্টেন ছ'চিয়েল ক্লেইম। প্ৰথমে ব্যক্তি যিহেতু আমি সামাজিক প্ৰাণী, সেইকাৰণে আমাৰ অধিকাৰ ধাৰণা আছে, অধিকাৰ স্থান সমাজতে থাকে, সমাজৰ বাহিৰত ব্যক্তিৰ অধিকাৰ নাথাকে, গতিকে সামাজিক জীৱন যাপনৰ গুৰুত্বপূৰ্ণ আহিলা হয় অধিকাৰ। দ্বিতীয়তে আমি ক'ব পাৰোঁ যে অধিকাৰৰ উদ্দেশ্য হ'ল সামাজিক প্ৰাণী হিচাপে প্ৰতিজন ব্যক্তিৰ ব্যক্তিত্ব বিকাশৰ সুযোগ প্ৰদান কৰা, সেইখিনি মানে এক্সপ্লেইন কৰিলোঁ। আৰু তৃতীয়তে আমি ক'ব পাৰোঁ অধিকাৰসমূহ সামাজিক দাবী, সমাজৰ অধিকাৰসমূহক সামাজিক বা সামগ্ৰিক দাবী হিচাপে স্বীকৃতি প্ৰদান কৰে, অৰ্থাৎ অধিকাৰসমূহ কেৱল এজন ব্যক্তিৰ বাবে নহয়, সকলোৰে কল্যাণৰ বাবে দামী হ'ব ৰাষ্ট্ৰই স্বীকৃতি প্ৰদান কৰিছে। এজন অকল এজন ব্যক্তিৰ কথা ইয়াত কোনোবা ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী তেওঁ যে বেছি অধিকাৰ তেনেকুৱা হ'ব নোৱাৰে, ইট ইজ ফৰ এভৰি ওৱান, ইট ইজ ফৰ অল দ্য চিটিজেন্স অফ দ্য নেশ্যন। আৰু লগতে অধিকাৰসমূহ সুনিৰ্দিষ্ট আৰু নিৰ্ধাৰিত, মানে এইটো চাৰ্টেন যে আমাক প্ৰায় আমি বহুত সংবিধানত দেখিবলৈ পাওঁ, বেছি সংখ্যক দেশৰ সংবিধানত লিপিবদ্ধ হোৱা অধিকাৰো আমি পাইছোঁ। আমাৰ যেনেকুৱা ফাণ্ডামেণ্টেল ৰাইটছৰ চেপ্টাৰ আছে, চেপ্টাৰ 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ৰাইটছৰ কথা কৈছে। চ' সেইখিনি সুনিৰ্দিষ্ট হয়, দিছ আৰ ডেফিনেট ৰাইটছ, একচুৱেলি ইনফিনেট নহয়, এইটো ডেফিনেট হয় আৰু নিৰ্ধাৰিত হয়। সাধাৰণতে এখন ৰাষ্ট্ৰ সংবিধানত ব্যক্তিৰ অধিকাৰসমূহ লিপিবদ্ধ হৈ থাকে, সেইখিনি মই ক'লোৱে। তাৰপিছত আমি ক'ব পাৰোঁ অধিকাৰসমূহ চিৰন্তন নহয়, সেইটো কৈ মই লগত ক'লোঁ যে এবছলিউট নহয়, এইটো ডাইনামিক ইন কেৰেক্টাৰ, একচুৱেলি সমাজৰ সময়ে সময়ে এইটো পৰিৱৰ্তন হৈ থাকে, এইটো প্ৰগ্ৰেছিভ ৰাইটছ বুলি আমি ক'ব পাৰোঁ। অধিকাৰসমূহ সাৰ্বজনীন, লগতে আমি এবছলিউট এটা নেচাৰ যিহেতু আছে, লগতে আৰু এটা নেচাৰটো হ'ল ইট ইজ ইউনিভাৰ্চেল, সাৰ্বজনীন, এভৰি ওৱান কেন এনজয় ৰাইটছ, এভৰিবডি ইন এ নেশ্যন হেজ চাৰ্টেন ৰাইটছ একচুৱেলি। চ' সেইটো আছে। তাৰপিছত আমি গ্ৰ'থ অফ যিটো ৰাইটছ বা অধিকাৰৰ ক্ৰমবিকাশ কথা আমি আলোচনা কৰিব লাগিব। মই বৰ ডিটেইলছত ইয়াত নাযাওঁ, কাৰণ ইতিমধ্যে কিতাপত আছে আৰু লগতে ইয়াৰ ডিটেইলছৰ ইমান প্ৰয়োজন নহ'ব পাৰে। চ' প্ৰথমটো আমি জানো যে আমাৰ যিবিলাক ৰিলিজিয়াছ ফিলচফি যদি আমি চাওঁ, মানে প্ৰাচীন যুগৰ যদি আমি কথা কওঁ, বৈদিক কালে হওক বা খ্ৰীষ্টান ইৰা, ইছলামিক ইৰা, আমি সকলো ধৰ্মতে আমি কিছু কিছু অধিকাৰৰ আমি প্ৰাসংগিকতা বা মানে মেনশ্যন পাওঁ। আমি হিন্দুৰ যদি কথা কওঁ ন, বিভিন্ন সমাজত বিভিন্ন শ্ৰেণীত ভাগ কৰা হৈছিলে আৰু প্ৰতিটো শ্ৰেণীৰ নিজৰ নিজৰ অধিকাৰ আছিলে, কাম কৰা বা নকৰা। চ' সেইখিনি অধিকাৰৰ কথা আছিলে। তাৰপিছত খ্ৰীষ্টানিটি যদি আমি চাওঁ, তাতো মানুহৰ অধিকাৰৰ কথা, মানুহ প্ৰাণী ভগৱানৰ ৰূপ হিচাপে মানুহক মনা হৈছিলে, চান অফ দ্য গডছ, তেনেকুৱা ধৰণৰ যিটো অধিকাৰ মানুহে সাব্যস্ত কৰিব পাৰে এই পৃথিৱীত জন্ম লয়, সেইখিনি আলোচনা কৰা হৈছে। লগতে ইছলামতো আছে। চ' সকলো ধৰ্মত, লগতে আমাৰ কিছুমান এনচিয়েণ্ট চিভিলাইজেশ্যন, যেনেকৈ আমি যদি বেবিলনৰ কথা কওঁ, বৰ্তমান যিটো ইৰাণ ইৰাকৰ পৰে, চ' বেবিলনিয়ান চিভিলাইজেশ্যন হওক বা গ্ৰীক চিভিলাইজেশ্যন, ইণ্ডিয়ান, চাইনিজ, চবতে মানুহৰ কিছু অধিকাৰ আছিলে। ভাৰতত আমি যদি চাওঁ, আগৰ যিবিলাক ৰাষ্ট্ৰ আছিলে, সৰু নগৰ ৰাষ্ট্ৰ, সেই নগৰ ৰাষ্ট্ৰৰ ৰজাবোৰ মানুহে একচুৱেলি বহুত, আমি যদি কটিলৰ চন্দ্ৰগুপ্ত কথাই কওঁ, তেওঁক মানুহে নিৰ্বাচন কৰা বুলি কোৱা হয় বা মানুহৰ কিছু অধিকাৰ আছিলে এই সময়তো নাগৰিকৰ। লগতে আমি যদি মধ্যযুগত যদি আহোঁ পিছৰ ফালে বা প্ৰাচীন যুগৰ পিছৰ ফালে, আমি মেঘনা কাৰ্টা যিটো আছিলে, সেইটো অতি গুৰু জৰুৰী হয়। আমি জানো যে মেঘনা কাৰ্টা এইটো সচৰাচৰ হৈছিলে ইংলেণ্ডৰ ৰজা আৰু ইংলেণ্ডৰ এই সময়ত যিসকল শ্ৰেণী আছিলে, শ্ৰেণী বিভাজন হৈছিলে ৰজাৰ পিছত, যিটো এৰিষ্ট্ৰক্ৰেচি, জমিদাৰ আৰু সাধাৰণ নাগৰিক, তেওঁলোকৰ মাজত এটা চুক্তি হৈছিলে যে যিটো টেক্স দিব লগা হয়, মানুহে নাগৰিক হিচাপে টেক্স দিব লগা হয়, তেওঁলোকে কিছু অধিকাৰ পাব লাগিব তাৰ বিপৰীতে। চ' এই মেঘনা কাৰ্টা একচুৱেলি অধিকাৰৰ আৰম্ভণি বুলি কোৱা হৈছে, বাইবলৰ ৰাইটছ বুলি কোৱা হৈছিলে। আধুনিক যুগৰ যিটো অধিকাৰ ধাৰণা, ইয়াৰ পৰা আৰম্ভ হোৱা বুলি বহুতে স্বীকাৰ কৰে। তাৰপিছত আমি জানো ইংলিছ পাৰ্লিয়ামেণ্ট, মানে বিশ্বৰ আটাইতকৈ পুৰণা পাৰ্লিয়ামেণ্ট যিহেতু, চ' ইংলিছৰ যিটো ইংলেণ্ডৰ সদনত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অধিকাৰক লৈ কিনে কিছুমান প্ৰতিবেদন, আবেদন আৰু আইন দাখিল হৈছে।
পিটিশন অফ রাইটস 1628ৰ কথা আমি ক'ব লাগিব, বিল অফ ৰাইটছ 1689ৰ, আৰু লগতে এই সময়ছোৱাতে আমাৰ যিহেতু নেচাৰেল ৰাইটছৰ কথা কিছুমান চিন্তাবিদসকলে চিন্তা কৰিছিলে, তাৰে অন্যতম হ'ল হবছ লক আৰু ৰুছো, তেওঁলোকে কণ্টেক্সুৱেলিষ্ট বুলিও কওঁ। চ' তেওঁলোকে যিটো প্ৰাকৃতিক অধিকাৰ, প্ৰাকৃতিক ৰাষ্ট্ৰ, নেচাৰ অফ ষ্টেটৰ কথা মানুহে এই সময়ছোৱাত নেচাৰ অফ ষ্টেটত কিছু প্ৰাকৃতিক অধিকাৰ লাভ কৰা বুলি তেওঁলোকে আখ্যা দিছিলে। চ' সেইটো খুব জৰুৰী হৈছিলে এই সময়ছোৱাৰ যিটো ফিলচফি। তাৰে লগতে আমি আমেৰিকান ডিক্লেৰেশ্যন অফ ইণ্ডিপেণ্ডেন্স যিটো আমেৰিকাই ঘোষণা কৰিছিলে 1776ত, তাৰে কিছুমান এটা বহলকৈ ডিটেইলছত অধিকাৰ আলোচনা কৰা হৈছে তেওঁলোকৰ যিটো প্ৰিয়াম্বল আৰু লগতে বিভিন্ন চেপ্টাৰত কনষ্টিটিউশ্যনৰ, আমেৰিকান বিল অফ ৰাইটছ 1791ৰ, তাৰে পিছত ফ্ৰান্স ডিক্লেৰেশ্যন অফ, যিটো ফ্ৰান্সৰ ঘোষণা হ'ল ডিক্লেৰেশ্যন অফ মেন ৰাইটছ অফ মেন এণ্ড চিটিজেন 1789ৰ। আৰু এই সময়ছোৱাতে বিভিন্ন ক্ষেত্ৰত বিভিন্ন দেশত আমি জানো 1819 আৰু 20th century খুব ইম্পৰ্টেণ্ট আছিলে। আৰু ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হ'ল, উদ্যোগীকৰণ হ'ল, উদ্যোগীকৰণৰ ফলত এটা লেবাৰ শ্ৰেণী, লেবাৰ ক্লাছৰ জন্ম হৈছিল, আৰু তেওঁলোকৰ বেলেগ ধৰণৰ অধিকাৰ তেওঁলোকে ডিমাণ্ড কৰিলে, লগতে মহিলাসকলে অধিকাৰ ডিমাণ্ড কৰি আছিলে। চ' এই সময়ছোৱাত 18th century পৰা আৰম্ভ কৰি 20th century লৈকে এটা বহুত ধৰণৰ মানে বহুত শ্ৰেণী, বহুত ছেকশ্যন অফ পিপল তেওঁলোকে নিজৰ নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ ইচ্ছা কৰিছিলে। চ' আৰু বহুতখিনি চুক্তি বা তেনেকুৱা হেৰি হৈছিল মেঘনা কাৰ্টাৰ পিছৰ পৰাই। আৰু যদি আমি সেইখিনি মধ্যযুগতো আমি এতিয়া আলোচনা কৰি লৈছিলোঁ ব্ৰিটিছখন প্ৰাইড, সেইখিনি আমি মধ্যযুগৰ কথা ক'ব পাৰোঁ। আৰু ছেণ্ট আগষ্টাইনে যিহেতু এখন কিতাপ লিখিছিলে এই সময়ছোৱাত, থিয়ৰি অফ টু শ্বৰ্টছ, তেওঁ একচুৱেলি খ্ৰীষ্টান ধৰ্মগুৰুসকলৰ অধিকাৰ আৰু ৰাষ্ট্ৰ অধিকাৰ, ৰাষ্ট্ৰই ধৰ্মত কিমান দূৰ হস্তক্ষেপ কৰিব পাৰে, কিমান ইণ্টাৰফেৰেন্স থাকিব পাৰে, সেইখিনি কথা আলোচনা কৰিছিলে মধ্যযুগত। তাৰপিছত আমি যদি মডাৰ্ণ যিটো এজ বা আধুনিক যুগৰ ফালে যদি চাওঁ, আমি আমেৰিকান ডিক্লেৰেশ্যন অফ ইণ্ডিপেণ্ডেন্সৰ পিছৰ পৰা আৰম্ভ কৰিব লাগিব। আৰু লগতে আমি 19th century যিটো মই ক'লোৱেই ইতিমধ্যে, বহুত এই সময়ছোৱাত যিহেতু বিভিন্ন এম্পায়াৰ্ছ আছিলে, ৰজাৰ, আমি টাৰ্কিছ এম্পায়াৰ মানে অটোমান এম্পায়াৰ আছিলে মধ্য যিটো এছিয়াত, ইউৰোপত অটোমান এম্পায়াৰ বা তেনেকুৱা ধৰণৰ বিভিন্ন হেৰি ৰজাৰ দমনকাৰী এটা শক্তিয়ে শাসন কৰিছিলে ৰজাই। চ' ইয়াৰ বিৰুদ্ধে বহুত মানুহে মাত মাতিছিলে আৰু নিজৰ নিজৰ জাতিয়ে ৰাষ্ট্ৰ এটা তেওঁলোকে দাবী কৰিছিলে। চ' এই সময়ছোৱাত বহুত ক্ষেত্ৰত, বহুত অঞ্চলত তেনেকুৱা দাবী উত্থাপন হৈছিল। আৰু লগতে আমি যদি ভাৰতবৰ্ষৰ কথাই কওঁ, 19th century পৰা বিভিন্ন ছ'চিয়েল ৰিফৰ্মাৰ্ছ যেনেকুৱা ৰাজা ৰামমোহন ৰয়, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, তেওঁলোকে মহিলাৰ ক্ষেত্ৰত বা পৰিয়ালৰ ক্ষেত্ৰত বহুত অধিকাৰসমূহ তেওঁলোকে দাবী কৰিছিল আৰু বহুত বোলে সক্ষম হৈছিলে। প্ৰহিবিশ্যন অফ সতি, উইড' ৰিমেৰেজ এক্ট, টৰ্চাৰ কমিশ্যন স্থাপন হৈছিলে, তাৰপিছত এলিমেণ্টেৰী এডুকেশ্যন এক্ট, মানে বিভিন্ন ক্ষেত্ৰত অধিকাৰ লাভ কৰাত তেওঁলোক সফল হৈছিলে। আৰু যদি আমি ৱৰ্ল্ড চিনেৰিঅ' চাওঁ, এই সময়ত এটা বেয়া যিটো প্ৰথা চলিছিলে কুসংস্কাৰ, সেইটো আছিলে দাস প্ৰথা। চ' সেই তাৰ কাৰণে মানুহে তাৰ বিৰুদ্ধে বহুতে মাত মাতিছিলে আৰু পেৰিছ পিচ ট্ৰিটিৰ পিছত ইয়াৰ বিৰুদ্ধে কিছুমান পদক্ষেপ লোৱা হ'ল। আৰু আমি জানো যে এই সময়ছোৱাত 20th century আৰম্ভণিতে আমি বিংশ শতিকাৰ আৰম্ভণিতে আমি বিশ্বযুদ্ধ দেখিবলৈ পাওঁ 1914ৰ পৰা। তাৰ পিছৰ পৰা লীগ অফ নেশ্যন স্থাপন হ'ল, লীগ অফ নেশ্যনৰ লগতে ILO, ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন। আৰু এই ILO যিটো অনুষ্ঠান, এই তেওঁলোকে শ্ৰমিক শ্ৰেণীৰ কাৰণে ইতিমধ্যে বহুত কাম কৰি আহিছে, দে হেভ অলৰেডি কমপ্লিটেড এ চেঞ্চুৰী, যোৱা বছৰ তেওঁলোকে 100 বছৰ কমপ্লিট কৰিলে। আৰু এইখিনিত ILO খুব মানে গুৰুত্বপূৰ্ণ ভূমিকা এটা প্ৰদান কৰিছে। আৰু তাৰপিছত ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ পিছত আমি জানো UNO স্থাপন হ'ল, আৰু UNO 1945ৰ পৰা তেওঁলোকৰ এষ্টাব্লিছমেণ্ট পিছৰ পৰাই মানৱ অধিকাৰৰ ক্ষেত্ৰত বিশিষ্ট ভূমিকা প্ৰদান কৰিছে। আৰু আটাইতকৈ যিটো আমি ক'ব পৰা ইম্পৰ্টেণ্ট ইভেণ্ট আছিলে ইউনাইটেড নেশ্যন ডিক্লেৰেশ্যন অন হিউমেন ৰাইট 1948 10 ডিচেম্বৰ। তাৰপিছত আমি প্ৰত্যেক বছৰে 10 ডিচেম্বৰ তাৰিখে আমি মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰি আহিছোঁ। চ' 1948 10 ডিচেম্বৰ খুব ইম্পৰ্টেণ্ট আছিলে। তাৰপিছত আমাৰ এটা প্ৰশ্ন খুব আহে যে ইণ্টাৰনেশ্যনেল বিল অফ ৰাইটছ, মেনশ্যন ৰাইট এবাউট দ্য ইণ্টাৰনেশ্যনেল বিল অফ ৰাইটছ। ইণ্টাৰনেশ্যনেল বিল অফ ৰাইটছ মানে হ'ল আমাৰ যিটো UNDH, ইউনাইটেড নেশ্যন ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ, আৰু তাৰ লগতে ICESR মানে ইণ্টাৰনেশ্যনেল গভৰ্ণেণ্ট অন ইকনমিক, ছ'চিয়েল এণ্ড কালচাৰেল ৰাইটছ, লগতে ICCPR ইণ্টাৰনেশ্যনেল গভৰ্ণেণ্ট অন চিভিল এণ্ড পলিটিকেল ৰাইটছ বুলি কোৱা হয়। চ' এই তিনিখন দস্তাবেজ লগ লাগি ইণ্টাৰনেশ্যনেল বিল অফ হিউমেন ৰাইটছৰ নাম দিয়া হৈছে। চ' এই ধৰণৰ দস্তাবেজে একচুৱেলি মানুহৰ অধিকাৰ, ব্যক্তিৰ অধিকাৰ আৰু সামাজিক যিবিলাক প্ৰতিষ্ঠানৰ অধিকাৰ খুব গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰিছিলে। তাৰপিছত আমি টাইপছ অফ যিটো থিয়ৰি বা টাইপছ অফ ৰাইটছ বুলিয়ে কৈছোঁ, ইয়াত থিয়ৰিছ অফ ৰাইটছ বুলিও ক'ব পাৰোঁ।
সো সেইখিনি আলোচনা কৰিম। আমাৰ যিটো চিলেবাছত তিনি ধৰণৰ অধিকাৰ মেনশ্যন কৰা আছে, নেচাৰেল, মৰেল আৰু লিগেল। সো প্ৰথমটো হ'ল নেচাৰেল ৰাইটছ বা প্ৰাকৃতিক অধিকাৰ। সো প্ৰাকৃতিক অধিকাৰ আমি অলৰেডি জানো, নামৰ পৰা আমি গম পাওঁ যে ইট ইজ কি হয়, নেচাৰেল, প্ৰকৃতিয়ে প্ৰদান কৰা, মানুহ হিচাপে জন্ম লোৱাৰ লগে লগে আমি কিছুমান অধিকাৰ পাওঁ। সো এই ধৰণৰ অধিকাৰে হয় একচুৱেলি নেচাৰেল ৰাইটছ বা প্ৰাকৃতিক অধিকাৰ। তো ইয়াৰ কিছুমান বৈশিষ্ট্য আমি ইয়াত আলোচনা কৰিছোঁ। ইনহেৰেণ্ট, ইনহেৰেণ্ট মানে সেইটো জন্মৰ লগতে আমি লাভ কৰিছোঁ জন্মগতভাৱে। ইনট্ৰেনজিক, সেইটো অবিচ্ছিন্ন হয়, আমাৰ আমাৰ পৰা কোনোবাই লৈ যাব নোৱাৰে। আমি ব্যক্তি হিচাপে, মানুহ হিচাপে, জীৱনৰ অধিকাৰ, আমাৰ সম্পত্তিৰ অধিকাৰ বুলি কয় বহুতে। সো এনেকুৱা ধৰণৰ অধিকাৰ। তাৰপিছত ইউনিভাৰ্চেল ইন নেচাৰ, এইটো সাৰ্বজনীন হয়, সকলো অঞ্চলৰ, সকলো দেশৰ, সকলো ৰাষ্ট্ৰৰ মানুহে সমানকৈ ইয়াত এনজয় কৰিব পাৰে। প্ৰি ষ্টেট এণ্ড প্ৰি ছ'চাইটি, ৰাষ্ট্ৰ জন্ম হোৱাৰ আগৰ পৰাই আছে। তেতিয়া আমি জানো যে লক হবছ লক আৰু ৰুছো এইখিনি কৈছিলে যে ষ্টেট অফ নেচাৰ, যেতিয়া কোনো ৰাষ্ট্ৰ সমাজ নাছিলে তেতিয়াও মানুহে কিছুমান নেচাৰেল অধিকাৰ পাইছিলে। সো এইখিনি হ'ল প্ৰি ষ্টেট এণ্ড প্ৰি ছ'চাইটি। বেষ্ট অন মৰেল প্ৰিন্সিপাল, ইয়াৰ কোনো লিগেল বেকিং নাই, কোনো ধৰণৰ ৰাষ্ট্ৰৰ বেকিং নাই, ৰাষ্ট্ৰই ইয়াক ৰিকগনিশ্যন দিব নালাগে। ইট ইজ বেষ্ট অন নৈতিক কিছুমান প্ৰিন্সিপাল, মানে আদৰ্শত বেছ কৰি প্ৰাকৃতিক অধিকাৰ দিয়া হৈছে, বা আমি প্ৰাকৃতিক অধিকাৰ লাভ কৰোঁ। প্ৰগ্ৰেছিভ নোচন অফ ৰাইট, মানে এটা ডাইনামিক হয়, এইটো চেঞ্জ হয় সময় আৰু সমাজৰ লগতো সলনি হ'ব পাৰে। নেচাৰেল ৰাইটছ ৰিলেটেড টু ল অফ নেচাৰ, অঁ ইয়াৰ লগতে মই কৈছিলোঁ অলপ আগত যে যিটো ল অফ নেচাৰ ধাৰণা, ছ'চিয়েল কণ্টেক্সচুৱেলিষ্ট থিয়ৰি যদি আমি পঢ়োঁ তাতে আমি পাওঁ যে ইট ইজ ৰিলেটেড টু ল অফ নেচাৰ, যিটো প্ৰকৃতিৰ আইন, এইটো কোনো ৰাষ্ট্ৰ আইন নহয়, এইটো প্ৰকৃতিৰ আইনৰ লগত জড়িত কিছুমান অধিকাৰ। লগতে আমি ইয়াত ক'ব লাগিব যে একচুৱেলি প্ৰাকৃতিক অধিকাৰৰ সম্পৰ্কে ইয়াতে দুই ধৰণৰ ধাৰণা আছে। এটাটো হ'ল চুক্তিবাদী ধাৰণা, মানে কণ্ট্ৰেকচুৱেলিষ্ট ভিউ, মই যিটো কৈছিলোঁ মই অলপ আগত যে এই তিনিজন যিবিদ চিন্তাবিদসকল আছিলে তেওঁলোকে যিটো বিশ্বাস কৰিছিলে যে মানুহ এটা সময়ত কোনো ধৰণৰ ৰাষ্ট্ৰ নাছিলে, সমাজ নাছিলে, কিন্তু মানুহৰ কিছু প্ৰয়োজনীয়তা পূৰণ কৰাৰ কাৰণে ৰাষ্ট্ৰ, মানে এখন চুক্তিৰ দ্বাৰা ৰাষ্ট্ৰ গঠন হৈছিলে, সেইটো আমি কণ্টেক্সুৱেলিষ্ট ভিউ বুলি কওঁ। চ' এই যিটো ভিউ, এই যিটো ধাৰণা, তাকে প্ৰাকৃতিক অধিকাৰৰ চুক্তিবাদী ধাৰণা বুলি কোৱা হৈছে। আৰু যিটো দ্বিতীয় ধাৰণা, ছেকেণ্ড যিটো ফিলচফি অফ থট, সেইটো হ'ল প্ৰাকৃতিক অধিকাৰৰ পৰিণামমূলক ধাৰণা বা টেলিঅ'লজিকেল ভিউজ অফ নেচাৰেল ৰাইটছ। টেলিঅ'লজি এটা গ্ৰীক শব্দৰ পৰা আহিছে, টেলিঅ' আৰু লজিছ। টেলিঅ'ৰ যিটো অৰ্থ হ'ল টেলছ, টেলছ চৰি, টেলছ শব্দৰ অৰ্থ হ'ল উদ্দেশ্য বা লক্ষ্য, আৰু লগছ হ'ল ইয়াৰ লগত যিটো যুক্তি জড়িত হৈ থাকে। মানে টেলিঅ'লজিৰ অৰ্থটো হ'ল যে উদ্দেশ্য লাভৰ যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত। মানে আমি জানো যে আমি যিটো উদাৰতাবাদীসকল আছিলে, ইউটিলিটেৰিয়ানিজম, তেওঁলোকে কৈছিল যে যিটো কাম, যিটো চৰকাৰে যিটো পদক্ষেপ হাতত ল'ব, মানুহে যিটো কাম কৰিব লাগিব, সদায় যিটো এণ্ড, যিটো তাৰ পৰিণাম হ'ব, সেইটো মনত ৰাখিয়ে কৰিব লাগে। পৰিণাম যদি ভাল হয় তেতিয়াহ'লে সকলো কামৰে যিটো লক্ষ্য, উদ্দেশ্যটোহে ইম্পৰ্টেণ্ট হয়, মিনছটো নহয়, উদ্দেশ্যটো বেছি ইম্পৰ্টেণ্ট হয়। চ' এনেকুৱা ধৰণৰ যিসকলে যুক্তি দিছিলে তেওঁলোকক আমি টেলজিকেল ভিউ বুলি কওঁ, বা পৰিণামমূলক প্ৰকৃতিৰ প্ৰকৃতিক প্ৰাকৃতিক অধিকাৰৰ পৰিণামমূলক ধাৰণা বুলি কোৱা হৈছে ইয়াত। জেৰেমি বেন্থাম, জে এছ মিল তেওঁলোকে, বা থমাছ পেন, এই মানে এই ধাৰণা সমৰ্থন যোগাইছিলে। তাৰপিছত আমি আহিছোঁ যিটো নেচাৰেল ৰাইটছৰ সমৰ্থন আৰু কৃতিত্ব সমালোচনা আছে, বহুতে সমৰ্থন কৰিছে, কাৰণ ষ্ট্ৰং বেচিছ অফ ৰাইটছ এগেইনষ্ট ষ্টেট। আমি জানো যে নেচাৰেল ৰাইটছ আৰ প্ৰায়াৰ টু ষ্টেট, মানে ৰাষ্ট্ৰ জন্ম হোৱাৰ আগৰ পৰাই ইয়াৰ এক্সিষ্টেঞ্চ আছে, সেইকাৰণে ইট গিভছ এ ষ্ট্ৰং বেচিছ অফ ৰাইটছ ফৰ ইণ্ডিভিজুৱেলছ এগেইনষ্ট দ্য ষ্টেট। আৰু লিমিটেড এক্সেছেছ অফ ষ্টেট পাৱাৰ, ৰাষ্ট্ৰে, আমি বহুত সময়ত দেখিছোঁ ৰাষ্ট্ৰই মানুহৰ ওপৰত দমন কৰি আহিছে, বা দমন কৰা এটা চেষ্টা সদায় চলাই থাকে। কিন্তু নেচাৰেল অধিকাৰ যদি আমি মানি চলোঁ, নেচাৰেল ৰাইটছ, তেতিয়া কিন্তু আমি বহুত পৰিমাণে ইয়াৰ হ্ৰাস পাব পাৰোঁ, ৰাষ্ট্ৰক আমি লিমিট কৰিব পাৰোঁ। ইট ইজ ইট লিমিটছ দ্য ষ্টেট পাৱাৰ। চ' ইট প্ৰভাইডছ ইকুৱেল ৱৰ্থ এণ্ড ডিগনিটি টু ইচ ইণ্ডিভিজুৱেল, এইখিনি মই ক'লোঁ একচুৱেলি প্ৰতিজন ব্যক্তিক সমানভাৱে প্ৰকৃতিৰ অধিকাৰ দিছে, আৰু ইয়াৰ বেছিকে ব্যক্তিবাদী অধিকাৰ বা ব্যক্তিক বেছি অধিকাৰ দিছে, ৰাষ্ট্ৰ বা সমাজত নহয়। চ' ইট গিভছ প্ৰাইমেচি টু ইণ্ডিভিজুৱেল, ইণ্ডিভিজুৱেলক বেছি গুৰুত্ব দিয়াৰ লগে লগে ইণ্ডিভিজুৱেলৰ ডেভেলপমেণ্টখিনি ভালকৈ কামখিনি কৰিব পাৰে এজন ব্যক্তিয়ে। আৰু ইট ইজ ইট অলছ' ইনস্পায়াৰ্ড ফ্ৰেঞ্চ এণ্ড আমেৰিকান ৰিভলিউশ্যন, আৰু বিশ্বৰ বিভিন্ন যিবিলাক ৰিভলিউশ্যন হৈছিলে, প্ৰতিবাদ হৈছিলে, তাক ইয়াই অৰিহণা দিছিলে। ক্ৰিটিচিজম যদি আমি চাবলৈ যাওঁ, সমালোচনা, এনেকুৱা কোনো ধৰণৰ প্ৰুফ নাই যে প্ৰি ষ্টেট ছ'চাইটি আছিলে বা এই ধৰণৰ তেওঁলোকে অধিকাৰ পাইছিলে প্ৰি ষ্টেট ছ'চাইটিত, জংগল ৰাজত্বতে আছিলে বা প্ৰাকৃতিক ৰাজত্ব, ইয়াৰ কোনো ধৰণৰ কিন্তু প্ৰমাণ নাই। চ' এইটো স্পেকুলেটিভ বুলিও কোৱা হৈছে ন, এইটো এটা ধাৰণা হয় মাত্ৰ, কাল্পনিক ধাৰণা। এম্বিগুৱাছ এণ্ড ছাবজেক্টিভ, মানে ক্লিয়াৰ কাট লিষ্ট নাই, দিজ আৰ দ্য নেচাৰেল ৰাইটছ, এনেকুৱা ধৰণৰ কোনো তালিকা নাই আমাৰ হাতত।
প্লাছ মিয়াৰলি নেগেটিভ ৰাইটছ মানে এই ধৰণৰ অধিকাৰে যিটো প্ৰাকৃতিক অধিকাৰ বুলি কোৱা হৈছে তেনেকুৱা অধিকাৰে অকল বাধাহে প্ৰদান কৰে ৰাষ্ট্ৰ কোনো প্ৰগ্ৰেছিভ বা কোনো পজিটিভ ৰাইট নহয় ইট ইজ জাষ্ট ফ্ৰীডম ফ্ৰম বুলি যিটো আমি কওঁ নেগেটিভ ৰাইট মানে ফ্ৰীডম দিছে বাধা প্ৰদান কৰে ৰাষ্ট্ৰ কিন্তু কোনো ধৰণৰ অল্টাৰনেটিভ প্ৰগ্ৰেছৰ তেওঁলোকে কোনো ধৰণৰ ৰাস্তা দেখুৱাব পৰা নাই আৰু প্ৰমোট কেপিটেলিজম মানে মানুহক বেছি গুৰুত্ব দিছে যিহেতু ব্যক্তিক বেছি গুৰুত্ব দিয়াৰ কাৰণে কি হৈছে ব্যক্তিবাদী যিটো পুঁজিবাদৰ ধাৰণা বেছিকৈ তেওঁলোকে উৎসাহ দিছে বুলি কোৱা হৈছে আৰু আণ্ডাৰমাইন ছ'চিয়েল ছলিডাৰিটি আৰু মানুহ যে আমি সমাজত থাকোঁ এই সমাজৰখিনি সমাজৰ নীতি নিয়ম মানি চলিব লগা হয় সেইখিনি কিন্তু ইয়াত ইমান গুৰুত্ব দিয়া নাই নেচাৰেল ৰাইটছে আৰু ন' লিষ্ট অফ নেচাৰেল ৰাইট এইটো মই ক'লোৱে অলৰেডি তাৰপিছত আমি চাওঁ মৰেল থিয়ৰী অফ ৰাইট বুলি যিটো কোৱা হৈছে আমি জানোৱে মৰেলিটি বা মৰেল মানে হ'ল ইট ইজ বেছড অন দ্য আইডিয়া অফ গুড এণ্ড বেড ৰাইট এণ্ড ৰং ভাল বেয়া শুদ্ধ অশুদ্ধ তেনেকুৱা ধৰণৰ যিটো থিংকিং যিটো নৰ্মেটিভ থিংকিং এটা তাৰ ওপৰত ভিত্তি কৰি এই ধাৰণাটো লোৱা হৈছে ইট ইজ অলছ' বেছড অন মৰেল কনচিয়াছনেছ অফ দ্য ছ'চাইটি মানে সমাজে যিটো কয় এইটো ভাল সমাজৰ মতে সমাজৰ নীতি নিয়মে মানি চলিব লগা হয় লগতে মৰেল ৰিজন মানে ব্যক্তিৰ যিটো নৈতিক ধাৰণা নৈতিক যুক্তিবাদৰ ওপৰত ভিত্তি কৰি মৰেল থিয়ৰী অফ ৰাইটছ হোৱা হৈছে লগতে ৰাইটছ এলাউড বা মৰেল অব্লিগেশ্যন ইয়াত মানে নৈতিকতাত বেছি গুৰুত্ব দিয়া হয় সেইখিনি আমি বুজিলোঁ যে মৰেল থিয়ৰী অফ ৰাইটছে কি কৰে নৈতিকতা গুৰুত্ব দিহে অধিকাৰসমূহ তেওঁলোকে সাব্যস্ত কৰিব পাৰে বুলি এটা ধাৰণা দিছে প্লাছ পলিটিকেল লিগেল ইনষ্টিটিউচন মে বি ৰিকুৱাৰ্ড টু প্ৰটেক্ট মৰেল ৰাইটছ সেইটো এটা বৈশিষ্ট্য বুলি আমি ক'ব পাৰোঁ যে মৰেল ৰাইট নিজাভাৱে প্ৰটেক্ট কৰিব নোৱাৰে যিহেতু তেনে পলিটিকেল লিগেল ইনষ্টিটিউচন ফৰ এক্সাম্পল দ্য ষ্টেট ইজ ৰিকুৱাৰ্ড ফৰ দ্য প্ৰটেকশ্যন অফ মৰেল ৰাইটছ এণ্ড অলছ' মৰেল ৰাইটছ নট লিমিটেড বাই ল এণ্ড ষ্টেট আৰু তেওঁলোকৰ কিন্তু লিমিট নাই এনেকুৱা নহয় যে ৰাষ্ট্ৰই বাধা দিব পাৰিব মানুহৰ নৈতিক অধিকাৰৰ ওপৰত চ' এইখিনি আছিলে মৰেল ৰাইটছ আৰু প্ৰপনেণ্ট হ'ল ইমানুৱেল কান্ট টি এইচ গ্ৰীণ ৰনাল্ড ৰাউকিন কিন্তু ইয়াৰ কিছুমান সীমাবদ্ধতা আছে লিমিটেশ্যনছ আছে ইট গিভছ লিটিল ইম্পৰ্টেঞ্চ টু ষ্টেট ৰিকগনিশ্যন অফ ৰাইটছ তেওঁলোকে যিহেতু ৰাষ্ট্ৰক ইমান গুৰুত্ব দিয়া নাই মানুহৰ নৈতিকতাত বেছি গুৰুত্ব দিছে সেইটো এটা সমালোচনা আজিৰ তাৰিখত ৰাষ্ট্ৰীয় মানে অধিকাৰৰ কথা আমি চিন্তা কৰিব নোৱাৰোঁ ইট ছ'চাইটি ইজ ডিফাৰেণ্ট কাষ্টম সেইটো এটা প্ৰব্লেম যিহেতু ইউনিভাৰ্চেল কাষ্টম বোলা একো নাই ন সাৰ্বজনীন নীতি নিয়ম নাই সকলো সমাজত বিভিন্ন ধৰণৰ নীতি নিয়ম থাকে চ' এই সকলো মানুহে মানি ল'ব নোৱাৰে ইট ইফ নট বেক বাই ল মৰেল ৰাইটছ আৰ মিনিংলেছ অলপ আগত কৈছোঁ যে আমি যদি মৰেল ল নাথাকে মৰেল ল অকল হ'লে নহ'ব এইটো ল হ'ব লাগিব আইন এটা থাকিব লাগিব তাৰ বেকিঙত দেয়াৰ মাষ্ট বি চাৰ্টেন পাৱাৰ টু এনফৰ্চ দিছ মৰেল লছ চ' যদি নাই তেনেকুৱা পাৱাৰ ষ্টেট পাৱাৰে হওক বা ছ'চাইটিয়ে হওক সেইটো যদি নাই মৰেল ল কোনো ভেলু নাই এণ্ড অলছ' ইট আণ্ডাৰমাইন্স প্লুৰেলিটি অফ ভেলুজ এণ্ড মাল্টি কালচাৰিজম যিটো মই অলপ আগত কৈছিলোঁ যে চিন্স ডিফাৰেণ্ট ছ'চাইটি হেজ ডিফাৰেণ্ট কাইণ্ড অফ কালচাৰ আমি যিটো ইণ্ডিয়ান ছ'চাইটিৰ যিটো কালচাৰ হয়তো আফ্ৰিকান ছ'চাইটি তেনেকুৱা নহ'ব পাৰে আমি ইণ্ডিয়ান ছ'চাইটি যিটো ভাল আমি আফ্ৰিকান ছ'চাইটি সেইটো নহ'ব পাৰে চ' সেই দিছ আৰ নট টেকিং ইন টু কনচিডাৰেশ্যন বাই দ্য মৰেল থিয়ৰী অফ ৰাইটছ সেইটো এটা সমালোচনা চ' অলছ' আফটাৰ দেট উই হেভ লিগেল ৰাইটছ চ' লিগেল ৰাইটছ বাই দ্য নেম উই কেন মেক আউট ন নামৰ পৰা আমি গম পাওঁ যে দিছ আৰ চাৰ্টেন ৰাইটছ উইচ আৰ লিগেলি ৰিকগনাইজ আইনভাৱে স্বীকৃতি পাইছে এই ধৰণৰ অধিকাৰ ন আৰু বেকিং অফ দ্য ষ্টেট আৰু ৰাষ্ট্ৰই ইয়াৰ মানে স্বীকৃতি দিছে স্বীকাৰতা দিছে আৰু ৰাষ্ট্ৰই ইয়াক বলবত্তাকৰণৰ কাৰণে পদক্ষেপো লয় চ' অল দিজ ৰাইটছ হেভ বেকিং অফ দ্য ষ্টেট এণ্ড দে আৰ এনফৰ্চিয়েবল ৰাষ্ট্ৰই মানে সেইটো বলবদ্ধ কৰাৰ কাৰণে কিছুমান আইনৰ দ্বাৰা মানে বিভিন্ন পলিচিৰ দ্বাৰা ইট কেন বি ইমপ্লিমেণ্টেড এণ্ড পানিচেবল ইজ ব্ৰকেন যদি কোনোবাই নামানে অধিকাৰ যদি প্ৰধান আৰু ৰাষ্ট্ৰকো আমি চুই কৰিব পাৰোঁ ৰাষ্ট্ৰক চুই কৰাৰ পৰা যায় মানে ৰাষ্ট্ৰৰ ওপৰত আমি দাবী কৰিব পাৰোঁ ইফ দ্য নেশ্যন ষ্টেট ডু নট গিভ আছ লিগেল ৰাইটছ ইট কেন বি চুইড চ' ষ্টেটছ লিগেল ৰাইট কেন বি ডিভাইডেড ইনটু চিভিল পলিটিকেল ছ'চিয়েল ইকনমিক এণ্ড কালচাৰ ৰাইটছ সেইখিনি আমি পিছত আলোচনা কৰিম আৰু কিছুমান লিমিটেশ্যন আছে ইয়াত অনলি এপ্লিকেবল চ' সকলো ধৰণৰ অধিকাৰ লিগেল অধিকাৰ হ'ব নোৱাৰে ইট হেজ টু বি ৰিকগনাইজ বাই দ্য ষ্টেট আমি যদি ৰাষ্ট্ৰই যদি ৰিকগনাইজ নকৰে যদি অতি জৰুৰী হয় কিন্তু যদি ৰিকগনিশ্যন নাপায় কিন্তু এই ধৰণৰ ৰাইটছত এতিয়া কোনো বৈধতা নাথাকে চিন্স ষ্টেট কেন বি চিউড বাই চিটিজেন আমি জানো মই অলপত ক'লোঁ যে যদি ৰাষ্ট্ৰই আমাক এই অধিকাৰ নিদিয়ে যেনেকৈ আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ ফৰ এক্সাম্পল ইন দ্য কনটেক্সট অফ ইণ্ডিয়া যদি আমি ফাণ্ডামেণ্টেল ৰাইটছ দিয়া নহয় আমি ষ্টেটৰ বিৰুদ্ধে কেছ কৰিব পাৰোঁ চ' তাৰ কাৰণে কি হৈছে বহুত অধিকাৰ ইয়াৰ পৰা ৰাষ্ট্ৰই আঁতৰাই দিছে যেনেকৈ আমাৰ কোনো ইকনমিক ৰাইটছ নাই আমাৰ কাম কৰাৰ অধিকাৰ নাই বা আমাৰ এমপ্লয়মেণ্টৰ অধিকাৰ যিহেতু নাই কাৰণ যদি এমপ্লয়মেণ্ট নিদিয়ে তেতিয়া মানুহে কেছ কৰি দিব সেইকাৰণে মেনি অফ দ্য ৰাইটছ আৰ ফৰগন বাই দ্য ফৰ গিভেন বাই দ্য ষ্টেট এজিউমছ ডেট ন' ৰাইট এক্সিষ্টেড প্ৰায়াৰ টু ষ্টেট উইচ ইজ নট ট্ৰু আৰু এটা কথা তেওঁলোকে এজিউম কৰি লৈছে যে ৰাষ্ট্ৰৰ অবিহনে ৰাষ্ট্ৰ নথকা সময়ত কোনো ধৰণৰ অধিকাৰ নাছিলে যদিও আমি জানো যে মানুহৰ প্ৰাকৃতিকভাৱে কিছুমান অধিকাৰ আছে আৰু ৰাষ্ট্ৰ যেতিয়া নাছিলে ৰাষ্ট্ৰৰ ধাৰণা তেতিয়াও মানুহৰ অধিকাৰ লাভ কৰিছিলে
গিভস ন' ইম্পৰ্টেঞ্চ টু মৰেল এণ্ড নেচাৰেল ৰাইটছ উইচ আৰ ইম্পৰ্টেণ্ট টু চিভিল হিউমেন চিভিলাইজেশ্যন। সেইটো এটা কথা যে তেওঁলোকে নৈতিক আৰু প্ৰাকৃতিক অধিকাৰ কোনো গুৰুত্ব নাই দিয়া। লগতে লাৰ্জ নাম্বাৰ অফ ৰাইটছ আৰ এভেইলেবল টু ইণ্ডিভিজুৱেল ইভেন উইথ দ্য ৰিকগনিশ্যন অফ দ্য ষ্টেট। এতিয়া আমি জানো বিভিন্ন সমাজত বিভিন্ন, আমি এতিয়াও যদি ইষ্ট এছিয়া যাওঁ, বিভিন্ন ট্ৰাইবেল ছ'চাইটি কিছুমান আছে য'ত মানে কোনো ৰাষ্ট্ৰৰ ধাৰণা নাই, কিন্তু তাতো অধিকাৰ মানুহে পায়। সো দিস ওয়ার অ্যাবাউট দ্য ডিফারেন্ট কাইন্ডস অফ রাইটস উই অলসো হ্যাভ। আমার আছে যেহেতু লিগেল রাইটস তিনটা ভাগত ভাগ করা হয়েছে, সিভিল, পলিটিক্যাল এন্ড ইকোনমিক। সো সিভিল যেটা পৌর অধিকার বলে কোয়া হয় ন, রাইট টু লিবার্টি, রাইট টু এডুকেশন, ফ্রিডম অফ রিলিজন, রাইট টু লাইফ, ফ্রিডম অফ প্রেস, ফ্যামিলি, স্পিচ এন্ড এক্সপ্রেশন, ইকুয়ালিটি এটসেট্রা, দে কাম আন্ডার সিভিল লিগেল রাইটস, মানে পৌর অধিকার। মানুষ হিসাবে থাকবলে হলে সমাজত এইখানে আমার লাগে। আর পলিটিক্যাল রাইট আছে আমার ভোটার অধিকার, রাইট টু গেট ইলেক্টেড, রাইট টু হোল্ড পাবলিক অফিস, রাইট টু ফর্ম পলিটিক্যাল পার্টি, সেই পলিটিক্যাল পড়ে। আর ইকোনমিক হল রাইট টু এডুকেট ওয়েজেস, সকলে সমানভাবে একটা নির্ধারিত বেতন পাওয়া, রাইট টু কাম করার অধিকার, রাইট টু ওল্ড এজ সিকিউরিটি, বয়স একটা বয়সের পিছত যদি আমি পেনশনের অধিকার বলে কো, আর আরাম করার অধিকারও আমার দিব লাগে বা দিয়া হয়েছে, এখানে ইকোনমিক রাইটসত পড়ে। সো দিস ওয়ার দ্য ডিফারেন্ট কাইন্ডস অফ রাইটস। So in our next video, I mean next video, we'll discuss about human rights. Thank you.